মৰাণত জুবিন গাৰ্গৰ কাঞ্চনজংঘাত দৰ্শকৰ বিপুল সঁহাৰি। মুক্তিৰ প্ৰথম দিনা মৰাণৰ হাউচফুল টকিজত দৰ্শকৰ বৃহৎ সমাগম দেখিবলৈ পোৱা গ'ল। উল্লেখ্য যে কাঞ্চনজংঘাত দৰ্শকৰ বিপুল সঁহাৰিৰ বিপৰীতে আনফালে আজি হাউচফুল হোৱাত বহু দৰ্শকে টিকেট নোপোৱাত হতাশাৰ ভুগি ঘৰলৈ ঘূৰি যাব লগা হৈছে। অসমীয়া বোলছবি কাঞ্চনজংঘা জুবিনৰ মিছন চাইনাৰ পূৰ্বে অভিলেখ ভংগ কৰিব বুলি জানিব দিয়ে দৰ্শকে। আনহাতে হাউচফুল টকিজৰ স্বত্বাধিকাৰী ছবিখন দৰ্শকৰ ভিৰ দেখি আনন্দিত হয়। অনলাইন আৰু অফলাইনৰ দুয়োটাৰে দুদিনৰ টিকেট ইতিমধ্যে বিক্ৰী শেষ হৈছে মৰাণ হাউচফুল টকিজত। উল্লেখ কৰিব পাৰি যে কাঞ্চনজংঘা চিনেমাৰ প্ৰমোশ্যন কৰিবলৈ জুবিন গাৰ্গৰ লগত কাঞ্চনজংঘা টীম মৰাণ মহিলা মহাবিদ্যালয় আৰু মৰাণৰ হাউচফুল টকিজত উপস্থিত হৈছিল। আমিতো ভাবিছিলোঁ কি আপোনাৰ জুবিন দাৰ মুভি আহিলেই হ'ব মানুহ, কিন্তু এনেকুৱা হ'ব বুলি আমি ভবাই নাছিলোঁ। যেনেকুৱা এতিয়া আমি চাই আছোঁ, যেনেকুৱা মিছন চাইনাৰ ওচৰত আমি শুনিছোঁ 2017 তেওঁ মিছন চাইনা ৰিলিজ হৈছিলে, তেতিয়াও আমাৰ ভাল মানুহ এটা পাইছিলোঁ আমি দেখিবৰ কাৰণে, কিন্তু আপোনাৰ আমাৰ হলটো সেই সময়ত অপেনিং হোৱা নাছিলে। কিন্তু এতিয়া আমি চাইছোঁ, বহুত ভাল পাইছোঁ। আমাৰ আজি গোটেই শ্ব'টো হাউচফুল হৈ গৈছে আৰু কালিৰ কাৰণেও আমি হাউচফুল বিচাৰি আছোঁ আৰু হৈছেও আপোনাৰ। আৰু মৰাণৰ ৰাইজক আমাৰ এইটো বহুত ভাল পাইছোঁ আৰু ওচৰ ওচৰৰ ৰাইজকেইটাও বহুত আহিছে আমাৰ এইটো চাবৰ কাৰণে চিনেমাটো। অকল এইটোৱে আছে, আপোনালোক হলটো ভালকৈ থওক আৰু হলটো ভালকৈ চিনেমাটো চাওক আৰু এনজয় কৰক পুৰা ভালকৈ। হয় হয়, আমি মৰাণ হাউচফুল টকিজৰ বক্স অফিচ কাউণ্টাৰত আছোঁ। হয়, আমাৰ আজি কমপ্লিট 3টা শ্ব' আছিলে, যোৱাকালিয়ে কমপ্লিট হাউচফুল হৈ গ'ল। আমাৰ অনলাইন অফলাইন দুটাই আমাৰ অপেন আছে, অনলাইন 3 দিনৰ পৰা অপেন আছে আৰু এতিয়া যোনটো অফলাইন আমি যোৱাকালিৰ পৰা দি আছোঁ আজিৰ কাৰণে। অনলাইন আপোনাৰ 30-40% অনলাইন হৈছে আৰু 60-70% আপোনাৰ অফলাইন হৈছে আমাৰ ইয়াত। কওকচোন, এই কাঞ্চনজংঘাৰ আমি কাঞ্চনজংঘাৰ আজি বিপুল হাৰি আগে পাইছোঁ। প্ৰথম শ্ব'টো আমাৰ হাউচফুলে হৈছে আৰু বাকীবিলাক শ্ব' মানে হাউচফুল আছে। মৰাণবাসী ৰাইজলৈ আমি আন্তৰিক শুভেচ্ছা জনাইছোঁ হাউচফুল টকিজৰ পৰা। যেনে আজি আমাৰ ইয়াত আপোনালোকে ৰাইজে চাইছেহি, ঠিক আমি এসপ্তাহ নহয় এমাহ দিন এনেকৈ সঁহাৰি পাম বুলি আমি আশা কৰিছোঁ। আপোনাৰ কাউণ্টাৰটো টিকেট কৰিছে, অনলাইনৰ বুকিং হৈছে, কাইলৈ বুকিং আছে।